হঠাৎ গৰুজী উঠিল হিমন্ত বিশ্বই জয়ন্ত মল্ল পদত্যাগক নমস্কাৰ সকলোকে মোৰ এতিয়া নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৱে ভালে আছে জয়ন্ত মল্ল বৰুৱাৰ কথাটো এইকেইদিন চচিয়েল মিডিয়াত তোৰ পৰা লাগি আছে আপোনালোকে গমেই পাই আছে হয় নাই যে ৰাজ হাইজক লৈ প্ৰথম অৱস্থাত লাগিছিল আৰু ৰাজহাইজৰ কথাটো তেওঁ বিতংভাৱে যেতিয়া সাংবাদিকক আক্ৰমণ কৰি কৈছিল সাংবাদিকসকলক বিশেষকৈ প্ৰতিদিন আৰু এন কে টিভি আক্ৰমণ কৰি কিছুমান কথা কৈছিলে তেওঁলোকৰ মালিকৰ কথা ক'লে তেওঁলোকৰ মুখ্য সাংবাদিকৰ কথা ক'লে বিভিন্ন কথা আন কাট কৰি কাটি দেখুৱাব কৈছিলে সেইবিলাক দেখুৱাব সেইবিলাক ক'ব গৈ তেওঁ এটা কথা নিজকে শুদ্ধ কৰি দেখুৱাব গৈছিলে আৰু শুদ্ধ দেখুৱাব গৈ পিনে তেওঁ এটা কথা স্পষ্টকৈ ক'লে যে মোৰ বৰ্তমান ষাঠি সত্ৰতা গীত গাই আছে এতিয়াও এই কথাটো কয়ারে অসমত মানে সমগ্র তলপা লাগল ষাঠি সত্তরটা গির গা কোরিল তথ্য তাতে রাজ হাজার পাইছে পঞ্চাশ লাখ টাকা হৃদয় হৃদয়কারী তখন পত্নীর নাম আছে কিয় আহিল কেনেকে আহিল পঞ্চাশ লাখ টকা তেওঁ কিয় ল'ব এনেকুৱা ধৰণৰ কথা চলি আছিল এতিয়া আহি গ'ল আকৌ গিৰ গাইৰ কথা গৈ গৈ গৰু চোৰত পৰি গ'ল আমাৰ শাসকীয় দলৰ কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা এতিয়া এনেকুৱা এটা কথা স্পষ্টকে চচিয়েল মিডিয়াত যে গৰু চুৰ গৰু চুৰ কোন জয়ন্ত মল্ল বৰুৱা কাৰণ গিৰ গাইৰ কথা যেতিয়া আহিছে গিৰ গাই তেওঁলোকৰ তাত আহিল কেনেকৈ গিৰ গাই এতিয়া বৰ্তমান বাহিৰৰ পৰা আমাৰ অসমত অহা নাই আহিছিল দুই হাজাৰ একৈশ বাইশ চনত তিনিশটা গিৰ গাই আনিছিলে চৰকাৰে গৰু কুটিলোগৈ আৰু আনতে তাৰে নব্বৈটা গৰু হেনক হেৰাইছিলে নাইকিয়া হৈ গৈছিল ৰেলৱে ষ্টেশ্যনৰ পৰা ৰঙিয়াৰ পৰা সেই নব্বৈটা গৰু কত গ'ল দুশ দহটা সেই সিহঁতক গিৰি গাই তাত গৈ পাইছিলে নব্বৈটা গৰু কত গ'ল কিন্তু এতিয়া জুলগাৰ মেকুৰীটো ওলাই পৰিল মানে সেই নব্বৈটা গৰুৰ ভিতৰত ষাঠি সত্তৰটা সম্ভৱ জয়ন্ত মল্ল বৰুৱাৰ ঘৰত আছে এনেকুৱা ধৰণৰ বহুত কথা ওলাই পৰিল আচলতে কি জানেনে আমাৰ এই কেবিনেট মন্ত্ৰীগৰাকীয়ে জয়ন্ত মল্ল বৰুৱাই তেখেতে নিজকে শুদ্ধ সজাব গৈ পিনে তেওঁ নিজে পতা জালত নিজেই ফচি মৰিলে তেওঁ নিজকে মানে নিকা দেখাব বিচাৰিছিল যে তেওঁ যে শুদ্ধ সত্য কংগ্ৰেছত থাকোতেহে তেওঁ বহুত ভুল কাম কৰিছিল দুৰ্নীতি কৰিছিল কিন্তু বিজেপি দলত যোগদান দিয়াৰ পৰা তেওঁ কেতিয়াও দুৰ্নীতি কৰা নাই তেওঁ একোৱেই নাই তেওঁ সা সম্পত্তি বুলি একোৱেই নাই তেওঁ এনেকুৱা মানে দেখাব বিচাৰে বহুত নিকা শুদ্ধ এনেকুৱা শুদ্ধ দেখুৱাব গ'ল প্ৰতিদিনে আৰু এন কেক বহুত বেয়াকৈ আক্ৰমণ কৰিছিল আৰু সেই আক্ৰমণৰ প্ৰত্যুত্তৰ ঠিকে দিলে প্ৰতিদিনৰ যোৱাকালি আমি দেখিলোঁ মুখ্য সম্পাদক নিতুমণি শইকীয়াই তেখেতে যেনেকৈহে কৈছে যে কোন জয়ন্ত হে যে সাহিত্য সংস্কৃতিৰ বিষয়ে একোৱেই নাজানে তেওঁ কি জানিব হেমচন্দ্ৰ বৰুৱাৰ কথা তেওঁ কি জানিব এইবিলাক কথা তেওঁক হিমন্ত বিশ্ব শৰ্মাৰ কৃপাতহে তেওঁ আজি মন্ত্ৰী হৈছে এটা কথা ঠিক কিন্তু সাংবাদিক সদায় থাকিব বা এই প্ৰতিদিন গোষ্ঠী সদায় থাকিব কিন্তু তেওঁ মন্ত্ৰী কাৰ্যকাল কিমান দিন বা মন্ত্ৰী কিমান থাকিব এনেকুৱা ধৰণৰ কথা আমি শুনি আছোঁ গতিকে এটা কথা জয়ন্ত মল্ল বৰুৱা মহোদয় মন্ত্ৰী মহোদয় আসনাত কৈছোঁ আপুনি এনেকুৱা ধৰণে কোনো কাকো আক্ৰমণ কৰিব নালাগে আপুনি নাভাবিব যে আপুনি শাসকীয় দলত আছে কাৰণে আপুনি ৰজা আপোনাক কোনে একো কৰিব নোৱাৰে হয় একো কৰিব নোৱাৰে কাৰণ আপোনালোকে যিটো ক'ব সেইটোৱে শুদ্ধ আৰু সত্য কাৰণ আপোনালোকৰ দল এতিয়া বৰ্তমান চলি আছে গতিকে সেইকাৰণে আপোনালোকে যাকে তাকে যেনেকৈ বা তেনেকৈ আক্ৰমণ কৰে আচলতেতো ভুল কথা কাৰণ ৰাইজে আপোনাকো ভাল পায় তেওঁলোককো ভাল পায় আৰু কোনোবা এজন ভালপোৱা ব্যক্তিক যদি আপুনি আক্ৰমণ কৰে হয়তো আপোনাৰ প্ৰতি ভালপোৱা শক্তিটো কমি যাব আজি মই লাজ পাইছোঁ কাৰণ গৰু গুটিলৈ অনা গৰু নাইকিয়া কৰিছে আপুনি আপোনালোকৰ ঘৰলৈ আজি সেই গৰু গুচি গৈছে কিন্তু যোৱাকালি এখন প্ৰেছমিট দিলে যে আপুনি তেৰ লাখ টকাত সেই গৰু কিনিছিলে বিশটা গৰু এনেকুৱা এখন প্ৰেছমিট দিলে আৰু বহুত কথাই ক'লে আৰু এটা কথা তেৰ লাখ টকাত আপোনালোকে গৰু কিয় কিনিব লগা হ'ল কি আৰু কিনা কিনা মানুহ নাছিলে নেকি যদি কিনা মানুহ নাছিল অন্ততঃ আমাৰ মানুহবিলাকক ক'ব নালাগে কাইলৈ কংগ্ৰেছৰ মানুহে মই কুনিছোঁ মইতো কোনো দলৰ নহয় মই নিৰপেক্ষভাৱে কথা কৈছোঁ যে বিজেপিৰ অন্ততঃ কৰ্মীসকলক জনালে তেওঁলোকে হয়তো এই গৰু ল'ব পাৰিলেহেঁতেন নেকি এনেকুৱা ধৰণৰ কথা ওলাই আছে কাকো নজনালে কিন্তু মন্ত্ৰী বিধায়কসকলে কিনি লৈছে কোনে কেইটা কোনোবাই দুটা কিনিছে কোনোবাই দহটা কিনিছে কোনোবাই বিছটা কিনিছে এনেকুৱা ধৰণৰ গৰুকেইটা কিনি লৈ গৈছে আচলতে এতিয়া এনেকুৱা লাগিছে মোৰ কাৰণ মই নলবাৰী সমষ্টিৰ মই আপোনাক ভোট দিছিলোঁ জয়ন্ত মল্ল বৰুৱা মহোদয় মন্ত্ৰী মহোদয় আজি মোৰ লাজ লাগিছে আজি অসমৰ ৰাইজে জানিছে গৰু চোৰ বুলি ক'লে আপোনাকহে চিনি পায় এতিয়া এটা কথাই ওলাই উল্লেখ আছে ও ও ওলাই আছে গোটেই ছ'চিয়েল মিডিয়াত তলপৰা লাগি আছে যে গৰু চুৰ গৰু চুৰ কোন আমাৰ কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা জয়ন্ত মল্ল বৰুৱাই নলবাৰীৰ পৰা ওলোৱা বুলি নলবাৰীৰ পৰা যি মন্ত্ৰী হৈছে তেখেতে নলবাৰীৰ পৰা বিধায়ক হৈছে এই কথাটো সমগ্ৰ অসমৰ ৰাইজে জানেই আজি মই নলবাৰী সমষ্টিৰ মই আপোনাক ভোট দিছিলোঁ আজি মই সেই ক্ষেত্ৰত বহুত নীলজ্জ বহুত লাজ পাইছোঁ আপোনাক লৈ আজি সমগ্ৰ অসমৰ আগত অসমীয়াৰ আগত নিজকে লাজ লাজ লাগিছে নলবাৰী সমষ্টিৰ বুলি ক'বলৈ দম্ভালি মাৰি ক'বলৈ আজি মই নিজে লাজ পাইছোঁ সঁচাকৈ বহুত দুখ লাগে আপুনি মন্ত্ৰী হ'ল কাৰণে এনেকুৱা ধৰণৰ তুলুঙা মন্তব্য নকৰিব যোৱাকালি আপুনিও কৈছে যে মোৰ পত্নী এনেকুৱা ধৰণে কথা ওলাই আছে আপোনালোকে আৰু পত্নীৰ হৈ আজি মই প্ৰেছমিট দিছোঁ মই কোনো বিজেপি দলৰ মন্ত্ৰী হয় বা এনে কিবা কাৰণত মই অহা নাই মই জয়ন্ত মল্ল বৰুৱা হৈ আহিছোঁ মোৰ পত্নীৰ পতি হিচাপে আহিছোঁ আজি মই প্ৰেছমিটখন দিছোঁ আৰু সেইকাৰণে সাংবাদিকক কৈছে আপোনালোকৰ তলৰ শ্ৰেণীৰ মানুহৰ প্ৰশ্ন উত্তৰ দিব লাগে বুলি মই নাভাবোঁ কাৰণ তলৰ শ্ৰেণীৰ মানুহে আপোনাক কুৱেশ্যন কৰিছিলে আৰু সেই কুৱেশ্যন আনচাৰ দিব নোৱাৰিলে কাৰণ আপোনাৰ সেই ভিতৰ চৰাটো খুচৰি দিলে যে সেই তলৰ শ্ৰেণীৰ মানুহে আৰু সেই তলৰ শ্ৰেণীৰ মানুহক সেইকাৰণে প্ৰশ্ন উত্তৰ আপুনি দিব নোৱাৰিলে সঁচাকৈ বহুত লাজ লগা কথা আজি প্ৰতিদিনৰ সাংবাদিকে গৈছিলে গঢ়ি ফুটিলেগৈ হিচাপ নিকাচ চাবলৈ বা চাবলৈ অফ কেমেৰা বহুতখিনি কথা তেওঁলোকে শিকি বুজি ল'লে আৰু সেই গোহালিটো দেখুৱালে যিটোকে তিনি কোটি টকা গোহালি বুলি আমি জানিছোঁ আৰু গোহালিটো কিমান উন্নত মানৰ সেই কথাটো অসমৰ ৰাইজে জানিবলৈ ইচ্ছা গ'ল আৰু সেয়েহে প্ৰতিদিন সাংবাদিকে গৈছে কেমেৰা হওক গোটেইখিনি দেখুৱালে কেমেৰাত সকলোখিনি বন্দী কৰিলে আৰু আমি দেখিলোঁ যে তলটো পকি চিম্পুল জেনেৰেলি আমাৰ গাঁৱৰ মানুহে কেইবাজনী যেতিয়া গৰু পুহিব গৰুৰ ফাৰ্ম এখন খুলিব ছেম তেনেকুৱা ছিষ্টেমেই পানীৰ ব্যৱস্থা কৰিছে তলটোত পকী কৰিছে আছাম টাইপৰ ঘৰ তেনেকুৱাই তাত তিনি কোটি টকা ক'ত খৰচ কৰিছে নাজানো তাতে আকৌ নব্বৈ জনী গৰু ৰাখিবলৈ ঠাই নাইকিয়া হ'ল যাৰ কাৰণে আপোনালোকে কিনিব লগা হ'ল এনেকুৱা ধৰণৰ কথা আমি দেখিব পালো আৰু এটা কথা এইখিনিতে মই কওঁ মন্ত্ৰী মহোদয় আপুনি যোৱাকালি কৈছে যে মোৰ পত্নীক ইমানখিনি মানে আপোনালোকে হেৰি বজাই থাকে আমি লাজ পাওঁ মোৰ পত্নীয়ে আজি লাজ পাইছে এনেকুৱা কথা কিয় বজাই থাকে চাওক আজি আপোনাৰ পত্নীৰ কথা যেতিয়া ছ'চিয়েল মিডিয়াত ওলাই গ'ল বা নিউজ পত্ৰ যেতিয়া ওলাই গ'ল আজি আপোনাৰ লাজ লাগিছে ঠিকে আপুনি যে বেলেগৰ পত্নীৰ কথা খুচৰি থাকে সেই গৌৰৱ গগৈৰ পত্নীৰ কথা খুচৰিছিল তেতিয়া জানো আপোনাৰ বেয়া লগা নাছিল গৌৰৱ গগৈৰ পত্নীৰ কথা আপুনি কি খুচৰিছিলে আপুনি মনত কৰকচোন আপুনি বেলেগৰ পত্নীৰ কথা খুব খুচৰিব পাৰে তেতিয়া আপোনাৰ বেয়া নালাগে কিন্তু আপোনাৰ পত্নীৰ কথা যেতিয়া আজি সংবাদ মাধ্যমত বাজিছে কিন্তু আজি আপোনাৰ ঠিকেই লাজ লাগিছে হয়নে নাই মন্ত্ৰী মহোদয় আৰু আপুনি এটা কথা কৈছে যে আপোনাৰ ছোৱালীয়ে আপোনাক কৈছে দেউতা মই পঢ়ি পিনে অসমত কাম নকৰো মই বাহিৰতে কাম কৰিম নোৱাৰো আপোনাৰ বেয়া লাগিছে আপোনাৰ ছোৱালী দুৰ্নীতি যদি নকৰে অসমত কাম কৰিব কিয় নোৱাৰিব

টকা খৰচ কৰি বাহিৰত পঢ়িছে বাৰু যি কি নহওক আপোনাৰ ল'ৰা ছোৱালীৰ কথা বাৰু ইয়াত আমি নকওঁ আপুনি নিজে পইচাৰ কাৰণে কৈছোঁ আৰু নাইণ্টি এইট পাৰ্চেণ্টেজ অকল আপোনাৰ ছোৱালী পঢ়াই বহুত ল'ৰা ছোৱালী পাইছে গতিকে ইমানখিনি কথা দম্ভালি মাৰি ক'ব লগা নাই ভাল হওক তাইৰ ভৱিষ্যত আমি কামনা কৰোঁ তাই ভাল হয় ভালদৰে পঢ়ি শুনি আহক আৰু এটা কথা এইখিনিতে আপুনি সময়ে সময়ে মিয়াক খেদাত খুব শ্লোগান গাই থাকে মিয়া খেদিব লাগে এটা আমিও ৰাখিব নোৱাৰোঁ আমি মিয়াক আমি বাংলাদেশী চব ওলাই দিম খেদি দিম বহু ধৰণে মিয়াক প্ৰতাৰণা কৰি কথা কয় কিন্তু আজি আমি গম পালোঁ সংবাদ মাধ্যমত বাজি আছে আপোনাৰ পত্নী যাৰ লগত বেপাৰ বাণিজ্য কৰি আছে যাৰ লগত মিত্ৰতা কৰি আছে তেওঁ হ'ল জেহেৰুল ইছলাম কিন্তু মিয়া সেই মিয়া এজনৰ লগত আপোনাৰ ঘনিষ্ঠতা ইমানেই বেছি যাক আপুনি মিয়া বুলি প্ৰতাৰণা কৰে যেতিয়া আপুনি মেঘ খেদিম বুলি ইমানে অসমত বজাই থাকে শ্লোগান গাই থাকে সেই মিয়াৰ লগত আপোনাৰ ঘনিষ্ঠতা কিহৰ সেই মিয়াৰ লগত আপোনাৰ ইমান বেপাৰ বাণিজ্যৰ সম্পৰ্ক কিহৰ জানামতে জেহেৰুল ইছলাম খাটিকুছিৰ নলবাৰীৰ খাটিকুছি গাঁৱৰ সেই জেহেৰুল ইছলামৰ লগত আপোনাৰ বেপাৰ বুলি গতিকে চাওক আপোনালোকেতো কথাই কথা কয় গৌৰৱ গগৈকো মিয়া বুলি কয় সময় সাপেক্ষে কাৰণ গৌৰৱ গগৈ কংগ্ৰেছত আৰু গৌৰৱ গগৈ নহয় কংগ্ৰেছক যিমানে ভাল পায় সকলোকে মিয়া বুলি আপোনালোকে তাৎচল্য কৰে কংগ্ৰেছক ভাল পাওঁ সকলোৱে মিয়া আজি গৌৰৱ গগৈ মিয়া কিন্তু মিয়া আপোনালোকৰ ঘৰে ঘৰে থাকে কিন্তু সেইটো হ'লে আপোনালোকে নকয় আজি মুখ্যমন্ত্ৰীৰ চেনেলতো আমি দেখা পাওঁ মিয়া মানুহ অসমীয়া মুছলিম কিন্তু আপোনালোকৰ কথাবোৰলৈ আমি মিয়া বুলি ক'বলৈ বাধ্য হৈছোঁ আপোনালোকতো সকলোকে মিয়া বুলি কয় আপোনালোকৰ লক্ষণেই তেনেকুৱা গতিকে জেহেৰুল ইছলামৰ নিচিনা এজন মিয়া মানুহ আপোনাৰ সেই বেপাৰত আপোনাৰ সেই ফাৰ্মত জড়িত হৈ আছে গতিকে সেইকাৰণে কোনো জাতিক কোনো গোষ্ঠীক হাঁহিবলৈ নাপায় বা কোনো মানুহক উপলঙা বাক্যৰে আপুনি কথা নকবো আজি প্ৰতিদিন গোষ্ঠীক যেনেকুৱা ধৰণৰ কথা কৈছে প্ৰতিদিন সাংবাদিকত যেনেকুৱা ধৰণৰ কথা কৈছে যেনেকৈ কথা কৈছে তেনেকুৱাকে কথা আপোনালোকে ক'ব নালাগে কাৰণ আপোনালোকে ৰাইজৰ প্ৰতিনিধি ৰাইজৰ প্ৰতিনিধি সদায় ৰাইজৰ মাজত থাকক ৰাইজৰ ভাল কাম কৰক আপোনালোকে কি ভাল কাম কৰিছে বাৰশ পঞ্চাছ টকা অৰুণোদয় যে কিমান জনক দিছে আজি মই পোৱা নাই অৰুণোদয় আপোনাক ভোট দিছিলোঁ মুখ্যমন্ত্ৰী মহোদয় আপোনাক ভোট দিছিলোঁ আজি মই পোৱা নাই বাৰশ পঞ্চাছ টকা অৰুণোদয় কিন্তু যাৰ ঘৰত চাকৰি আছে তেওঁলোকে অৰুণোদয় আঁচনি পায় কিন্তু মোৰ মানুহজনে ৰিক্সা চলায় মই জোৰোণতে পোৱা নাই কিয় পোৱা নাই আপোনালোকে চিন্তা কৰক বিজেপিৰ দুৰ্নীতি ক'ত নাই দুৰ্নীতি ওলাই ওলালে বহুত ওলাই যায় আজি দুৰ্নীতি উদঙাই দিলে প্ৰতিদিনে আৰু সেইকাৰণে আজি প্ৰতিদিন বেয়া হৈছে আপোনাৰ মনত আৰু সেইকাৰণে মই ভাবোঁ মুখ্যমন্ত্ৰীয়ে এটা কথাই ক'ব লাগে এতিয়া যে জয়ন্ত মল্লবোৰক পদত্যাগ কৰক আজি মুখ্যমন্ত্ৰীক স্পষ্টকৈ ক'ব লাগে জয়ন্ত মল্ল পদত্যাগ কৰক কাৰণ জয়ন্ত মল্লই বিজেপিৰ নিচিনা এটা দলক বহুত নিম্ন শ্ৰেণীত পেলাই দিলে হয় নহয় সাগেজ কমেণ্টত জনাব এইখিনি কওঁটো যদি মোৰ ভুল হৈছে মোক ক্ষমা কৰি দিব